নমস্কাৰ আশিক টেকনোলজি ইউটিউব চেনেললৈ মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো নমস্কাৰ আশিক টেকনোলজি ইউটিউব চেনেললৈ মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো দৰ্শকৰ আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কানপুৰত উত্তেজনা 144 ধাৰা জাৰি কৰা হৈছে কানপুৰত হয় দৰ্শকসকল কানপুৰৰ হিংহাক লৈ কঠোৰ হৈছে প্ৰশাসন পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে জাৰি কৰা হৈছে 144 ধাৰা বৰেলী প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা জিলাখনত 3 জুলাই পৰ্যন্ত বলবৎ থাকিব কাৰ্ফিউ 10 জুনত প্ৰতিবাদ ঘোষণা কৰিছিল মুছলিম ধৰ্মগুৰুৱে শুকুৰবাৰে কানপুৰত সংঘটিত হোৱা হিংসাত্মক পৰিস্থিতিক লৈ কঠোৰ হৈছে চৰকাৰ প্ৰশাসন পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বলবৎ কৰা হৈছে কঠোৰ নীতি নিয়ম ঘটনা সন্দৰ্ভত 4জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাহনত চুৰৰ চকু হয় দৰ্শকসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাহনত চুৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এস্কৰ্ট বাহনৰ পৰা চুৰি কৰিলে মিউজিক ছিষ্টেম চুৰে লৈ গ'ল হিমন্ত বিশ্ব শৰ্মাৰ এস্কৰ্ট বাহনৰ পৰা মিউজিক ছিষ্টেম এই চুৰিকাণ্ড সংঘটিত হৈছে দিছপুৰ মিনিষ্টাৰ কলনীত